নমস্কাৰ সকলোকে স্বাগতম জনাইছো মোৰ চেনেল ডিজিটেল লাৰ্নিংলৈ আজি লৈ আহিছো এটি নতুন পাঠ পঞ্চম শ্ৰেণী দ্য ষ্টৰ্ক এণ্ড দ্য ফক্স ভিডিঅ'টো যদি ভাল লাগে এটা লাইক কৰি দিব গতিকে পলম নকৰি আহকচোন পাঠটো আৰম্ভ কৰোঁ লেসন নাম্বাৰ 4 দ্য ষ্টৰ্ক এণ্ড দ্য ফক্স দ্য ষ্টৰ্ক মানে হাৰেং চৰাই বা কনুৱা চৰাই বুলিও কোৱা হয় এণ্ড দ্য ফক্স আৰু শিয়াল কনুৱা চৰাই বা হাৰেং চৰাই আৰু শিয়ালৰ এটা কাহিনী তোমালোকক পোনপ্ৰথমতেই পাঠটিৰ আৰম্ভণিতেই কিছুমান ধুনীয়া ধুনীয়া ছবি দিয়া আছে নহয়নে তোমালোকে দেখিছানে বাৰু কি কৈছে চোৱা Look at the pictures below. তলত দিয়া চিত্ৰবোৰ চোৱা এই তলত দিয়া চিত্ৰবোৰত কি দিছে তোমালোকে ভালদৰে মন কৰাচোন এয়া চোৱা সকলোবোৰ চিত্ৰ হৈছে কিছুমান খাদ্যৰ চিত্ৰ নহয়নে খোৱা বস্তুৰ ছবি নহয়নে বাৰু কিন্তু প্ৰত্যেকখন ছবিতে খোৱা বস্তুসমূহ বা খাদ্যসমূহ পৰিবেশন কৰাৰ পদ্ধতি বেলেগ বেলেগ নহয়নে বাৰু তোমালোকে মন কৰিছানে এইখন চিত্ৰলৈকে মন কৰা এইখন চিত্ৰত কি কৰিছে কাঁহী বাতি এয়া বানবাতি নহয়নে বাৰু এয়া থাল এয়া বাতি এনেকৈ কাঁহৰ কাঁহী বাতি বা বানবাতিত এনেকৈ ধুনীয়াকৈ সজাই পৰাই দিয়া হৈছে দ্বিতীয় ছবিত কি দিছে এয়া হৈছে ডোং আমি সকলোৱে চিনি পাওঁ নহয়নে এয়া ডোং কলৰ থৰুৱাৰে বনোৱা হয় কল পটুৱাৰে বনোৱা হয় ডোং এয়া পাতত দিছে নহয়নে টোপোলা কৰি পাতত দিছে ইয়াত কি দিছে ইয়াতো পাতত দিছে কিন্তু ইয়াত এই চিত্ৰখনৰ নিচিনা টোপোলা কৰি দিয়া নাই হয়নে বাৰু আমি যে আমাৰ ফিষ্ট পাতিলে অৰ্থাৎ ভোজ পাতিলে যেনেধৰণে আমাৰ কলপাত কাটি আহাৰ দিয়ে তেনেধৰণে আহাৰবোৰ দিছে আকৌ ইয়াত কি দিছে চোৱাচোন এখন থালেই হয় কিন্তু এখন পাত আদি এবাৰ ব্যৱহাৰ কৰি পেলাই দিব পৰা এখন থাল আৰু বাতিত খাদ্যসমূহ পৰিবেশন কৰিছে তাৰপিছত কি দিছে work in the pairs and talk about what you see in the pictures above তোমালোকক দলীয়ভাৱে এই চিত্ৰসমূহতনো কি দেখাবলৈ যত্ন কৰিছে তোমালোকক আলোচনা কৰিবলৈ কৈছে গতিকে ইয়াত আমি কি দেখিছোঁ যে ইয়াত সকলোতে আহাৰ পৰিবেশন কৰিছে কিন্তু আহাৰ পৰিবেশন কৰাৰ কৌশলসমূহ বা আহাৰ পৰিবেশন কৰাৰ পদ্ধতিসমূহ বেলেগ বেলেগ এই আহাৰ পৰিবেশন কৰাৰ পদ্ধতিসমূহ নিৰ্ভৰ কৰে সেই সমাজখনৰ ৰীতি নীতিৰ ওপৰত হয় নহয় আমাৰ প্ৰত্যেকৰে কিছুমান ৰীতি নীতি আছে সেই নিয়ম নীতি অনুসৰি খাদ্যসমূহ পৰিবেশন কৰা হয় এয়া চোৱা read the story the stork and the fox read the story সাধুটো পঢ়া সাধুটোৰ নাম হৈছে the stork and the fox হাৰেং চৰাই আৰু শিয়াল আমি সাধুটো পঢ়িবলৈ আৰম্ভ কৰোঁ আহা শিয়ালটো দেখিছা শিয়ালটোৱে কৈছে hello Mr. Stork how are you hello Mr. Stork হাৰেং চৰাই কৈছে যে hello how are you তুমি কেনে আছা then the stork replied অৰ্থাৎ হাৰেং চৰাইজনে উত্তৰ দিছে I am fine thank you মোৰ ভালেই ধন্যবাদ again the fox said আকৌ শিয়ালটোৱে কৈছে would you come to my place for lunch tomorrow would you come তুমি বাৰু আহিব পাৰিবানে to my place মোৰ ঠাইলৈ বা মোৰ ঘৰলৈ for lunch tomorrow lunch মানে
দুপৰীয়াৰ আহাৰ, tomorrow মানে অহাকাইলৈ। Would you come to my place for lunch tomorrow? অহাকাইলৈ তুমি মোৰ ঘৰত আহাৰ খাবলৈ, দুপৰীয়া আহাৰ খাবলৈ আহিব পাৰিবানে? Oh yes, that would be great, the stork replied. হাৰেং চৰাইজনে উত্তৰ দিছিল, Oh yes, হয় নেকি? That would be great. এইটো বৰ ভাল কথা হ'ব। The next day, the fox prepared a tasty meal and announced to the fox, The meal is ready. He served the meal on a beautiful plate and said, Let's start. The next day, the fox prepared a tasty meal and announced to the stork, The meal is ready. He served the meal on a beautiful plate and said, Let's start. The next day, পাছদিনাখন, the fox, শিয়ালটোৱে prepared মানে প্ৰস্তুত কৰা, a tasty meal, tasty, সুস্বাদু, meal মানে আহাৰ। The next day, the fox prepared a tasty meal. পাছদিনাখন শিয়ালটোৱে এটা বৰ সুস্বাদু আহাৰ প্ৰস্তুত কৰিলে। And announced to the stork. And announce মানে ঘোষণা কৰা, ইয়াত মতা বুজাইছে, মাতিছিল তাৰমানে। Announce to the stork, আৰু হাৰেং চৰাইটোক মাতিছিল, কৈছিল, The meal is ready. আহাৰ তৈয়াৰ হৈ গৈছে। He served the meal on a beautiful plate. He served, পৰিৱেশন কৰিছিল, তাৰমানে দিছিল খাবলৈ। The meal, আহাৰখিনি, on a beautiful plate, এখন বৰ ধুনীয়া থালত, and said, আৰু কৈছিল, Let's start. আৰম্ভ কৰোঁ। He served the meal on a beautiful plate. তেওঁ অৰ্থাৎ শিয়ালটোৱে এখন বৰ ধুনীয়া থালত আহাৰখিনি পৰিৱেশন কৰিছিল, and said, আৰু কৈছিল, Let's start. আৰম্ভ কৰোঁ। The stork looked at the meal and said, My friend, I have a long bag. Will you please give me the food in a pot? The stork looked at the meal. হাৰেং চৰাইটোৱে আহাৰখিনিলৈ চাই আছিল, and said, আৰু কৈছিল, My friend, মোৰ বন্ধু, I have a long bag. মোৰ এটা বৰ দীঘল ডিঙি আছে, হয়নে? হাৰেং চৰাই বৰ ডিঙিটো দীঘল। Will you please give me the food in a pot? তুমি বাৰু অনুগ্ৰহ কৰি মোক আহাৰখিনি এটা পাত্ৰত দিব পাৰিবানে, বা এটা চুঙা নিচিনা পাত্ৰত দিব পাৰিবানে? The fox did not respond to that stork's request and keep on eating his food. The fox did not respond. ফক্সটোৱে, শিয়ালটোৱে did not respond কৰা নাছিল, অৰ্থাৎ উত্তৰ দিয়া নাছিল কোনো। To the stork's request, সেই হাৰেং চৰাইটোৰ ৰিকুৱেষ্ট, অনুৰোধত কোনো উত্তৰ দিয়া নাছিল। And kept on eating his food, আৰু kept on, কামটো চলাই যোৱা, এটা কাম চলাই থাকিলে, কৰি থাকিলে কাম kept on হয়। kept on eating, খোৱা কামটো চলাই থকাৰ কাৰণে ইয়াত কাণসাৰ নকৰি, হাৰেং চৰাইটোৰ কথাত কোনো কাণসাৰ নকৰি তাৰ খোৱা কামটো চলাই আছে, অৰ্থাৎ kept on eating his food, তাৰ খোৱা কামটো আহাৰ খায়ে আছিল, খোৱা কামটো চলাই আছিল। The stork looked at his plate hungrily. হাৰেং চৰাইটোৱে look at his plate, তাৰ থালখনলৈ চাই আছিল, hungrily, খুব ভোকাতুৰভাৱে। He could not eat anything. সি একোৱেই খাব পৰা নাছিল। He left the house of the fox. সি, অৰ্থাৎ হাৰেং চৰাইটোৱে শিয়ালটোৰ ঘৰটো
He could not eat anything. সি একোৱেই খাব পৰা নাছিল. He left the house of the fox, hungry and sad. He left the house of the fox. Left মানে এৰি থৈ যোৱা. He left the house of fox. সি অৰ্থাৎ হাৰেং চৰাইটোৱে শিয়ালৰ ঘৰ এৰি গুচি গৈছিল. Hungry and sad. খুব হাংগ্ৰি, ভোকাতুৰভাৱে, and sad, বৰ দুখ মনেৰে. অৰ্থাৎ হাৰেং চৰাইটো একো খাব পৰা নাছিল, গতিকে খুব ভোকাতুৰভাৱে ভোক লাগি আছিল, ভোকাতুৰভাৱে আৰু খুব দুখ মনেৰে শিয়ালৰ ঘৰৰ পৰা গুচি গৈছিল. A few days later, কেইদিনমানৰ পাছত. Hello, how are you? Why don't you come to my house for dinner today? হাৰেং চৰাইজনীয়ে কৈছে, হেল্ল' হাউ আৰ ইউ? তুমি কেনে আছা? Why don't you come to my house for dinner today? আজি ৰাতিৰ আহাৰ খাবলৈ তুমি আমাৰ ঘৰলৈ নাহা কিয়? ডিনাৰ মানে ৰাতিৰ আহাৰ. আমি ইয়াৰ আগতে পাইছিলোঁ ফক্সটোৱে লাঞ্চ খাবলৈ মাতিছিল, নহয়নে? লাঞ্চ হৈছে দিনৰ আহাৰ, দুপৰীয়াৰ আহাৰ, আৰু ডিনাৰ মানে হৈছে ৰাতিৰ আহাৰ. তেতিয়া ফক্সে ৰিপ্লাই কৰিছে, উত্তৰ দিছে, আই এম ফাইন থেংক ইউ, আই উইল বি হেপী টু কাম. আই এম ফাইন, মই ভালে আছোঁ, থেংক ইউ, ধন্যবাদ. আই উইল বি হেপী টু কাম, মই আহিবলৈ পালে সুখী হ'ম, মই বৰ আনন্দিত হ'ম যাবলৈ পালে. That evening the stork prepared a tasty meal. He served it in a pot with a long and thick neck. He then invited the fox to have the food. That evening, সেইদিনাখন আবেলি, the stork, হাৰেং চৰাইজনীয়ে prepared মানে প্ৰস্তুত কৰা, a tasty meal, এটা সুস্বাদু আহাৰ ৰান্ধিলে. He served it in a pot. সি অৰ্থাৎ হাৰেং চৰাইটোৱে ৰন্ধা আহাৰখিনি পৰিৱেশন কৰিলে, পৰিৱেশন কৰিলে, in a pot, এটা পাত্ৰত, with a long and thin neck, এটা দীঘল, long and thin, ক্ষীণ, অৰ্থাৎ এটা ডিঙি থকা বুলি কৈছে. ডিঙি থকা মানে বুজি পাইছা নহয়? এনেকুৱা এটা পাত্ৰত দিলে যিটোৰ ডিঙিটো দীঘল আৰু এটা দীঘল আৰু ক্ষীণ ডিঙি থকা. He then invited the fox to have the food. He then invited the fox. তাৰ পাছত হাৰেং চৰাইজনীয়ে শিয়ালটোক নিমন্ত্ৰণ জনালে, ইনভাইট কৰিলে, নিমন্ত্ৰণ জনালে, to have the food, আহাৰ খাবলৈ. You are not eating properly. Are not you feeling well? যেতিয়া সেই দীঘল নলি থকা পাত্ৰটোত ফক্সটোক খাবলৈ দিলে, তেতিয়া ফক্সটোৱে খাব পৰা নাছিল, কাৰণ শিয়ালটোৱে এই নলীডালেদি খাদ্যখিনি ঢুকি পোৱাগৈ নাছিল, নাখাই সি বহি আছিল. তাকে দেখি হাৰেং চৰাইজনীয়ে প্ৰশ্ন কৰিছে যে ইউ আৰ নট ইটিং প্ৰপাৰলি, তুমি খোৱা নাই প্ৰপাৰলি, ভালদৰে, তুমি দেখোন ভালদৰে খোৱা নাই. আৰ নট ইউ ফিলিং ৱেল, তুমি বাৰু ভাল অনুভৱ কৰি থকা নাই নেকি? মানে তোমাৰ গা বেয়া নেকি? তোমাৰ মানে স্বাস্থ্য ভালে নাই নেকি? এনেকুৱা ধৰণৰ. Oh, I am fine. It's only the pot. I can't eat from the pot. May I have a plate, please? শিয়ালটোৱে তেতিয়া ৰিপ্লাই দিছে, উত্তৰ দিছে, Oh, I am fine. মই ঠিকে আছোঁ. It's only the pot. এইটো মাত্ৰ এই পাত্ৰটোৰ বাবেহে হৈছে. I can't eat from the pot. মই এই পাত্ৰটোত পৰা খাব পৰা নাই. May I have a plate, please? মই বাৰু এখন
থাল পামনে? The stork did not respond. He kept on eating his food. The stork, হাৰেং চৰাইজনীয়ে did not respond. কোনো উত্তৰ দিয়া নাছিল. He kept on eating his food. সি কি কৰিছিলে হাৰেং চৰাইজনীয়ে যে নিজৰ খোৱা কামটো কৰি আছিলে, খাই আছিলে, খাদ্য খাই আছিলে। ফক্সটোৰ কথালৈ কোনো কাণসাৰ দিয়া নাছিলে। Now the fox remembered how he had treated the stork at his home. Now এতিয়া the fox শিয়ালটোৰ remembered মনত পৰিল how he had treated সি কেনেকুৱা ব্যৱহাৰ কৰিছিল the stork at his home. সেই শিয়ালটোৱে হাৰেং চৰাইটোক তাৰ ঘৰত কেনেকুৱা ব্যৱহাৰ কৰিছিল এতিয়াহে শিয়ালটোৰ মনত পৰিছিল। He realized সি উপলব্ধি কৰিলে। realized মানে উপলব্ধি কৰা। He realized that সি উপলব্ধি কৰিলে যে others treat you the way you treat them. Others treat you আনেও তোমাক তেনেকুৱাই ব্যৱহাৰ কৰিব the way you treat them. তুমি আনক যেনেকুৱা ব্যৱহাৰ কৰিবা আনেও তোমাক তেনেকুৱা ব্যৱহাৰেই কৰিব। He left the house of the stork sadly, having learned his lesson. He left the house of the stork. শিয়ালটোৱে বুজাইছে শিয়ালটোৱে হাৰেং চৰাইজনীৰ ঘৰৰ পৰা গুচি গ'ল sadly দুখ মনেৰে having learned his lesson. আৰু তাৰ পৰা যাওঁতে সি এটা শিক্ষাও পাই গ'ল। এতিয়া ইয়াত যে কৈছে having learned his lesson তেওঁ শিক্ষা পাই গ'ল বুলি কৈছে ফক্সটোৱে কি শিক্ষা পালে বা আমি এই পাঠটোৰ পৰা কাহিনীটোৰ পৰা কি শিক্ষা পালোঁ? আমি ইয়াকে শিক্ষা পালোঁ যে others treat you the way you treat them. আনেও তোমাক তেনেকুৱাই ব্যৱহাৰ কৰিব তুমি আনক যেনেকুৱা ব্যৱহাৰ কৰিবা। গতিকে আমি কেতিয়াও আনক বেয়া ব্যৱহাৰ কৰিব নালাগে। আমি যদি আনৰ পৰা ভাল ব্যৱহাৰ বিচাৰোঁ তেনেহ'লে আনকো আমি ভাল ব্যৱহাৰেই কৰিব লাগিব। গতিকে ইয়াতে আমাৰ পাঠটো অন্ত হৈছে। আশা কৰিছোঁ তোমালোকে ভালদৰে বুজি পাইছা। ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে এটা লাইক কৰি দিবা আৰু ছাবস্ক্ৰাইব কৰি ল'বা যাতে পাছৰ ভিডিঅ'কেইটাও তোমালোকে ভালদৰে পাই যোৱা আৰু চাব পাৰা। আৰু ঠিক তেনেকৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা যাতে তোমাৰ লগৰসকলেও বা আন ল'ৰা ছোৱালীবোৰেও ভিডিঅ'টো চাব পাৰে। আজিৰ পাঠটো দ্য ষ্টৰ্ক এণ্ড দ্য ফক্স পাঠটো আমি ইমানতে সামৰণি মাৰিছোঁ আৰু ভৱিষ্যতে নতুন আৰু পাছৰ লেচনবোৰৰ ভিডিঅ' লৈ তোমালোকৰ মাজলৈ আকৌ আহিম। আজিলৈ নমস্কাৰ।